দেৱৰ দুৰ্লভ দুখানি চৰণ কত পুণ্য পাইলো লাগ চিৰকাল আকৌ হেহিতে নাপাইলো মিলিলে মোৰ ভাগ কাক দেখি ৰাখিব জীৱন ভৈলো অন্ধ সমুদায় ঐ প্ৰাণ হৰি পৰিচ্ছেদ কৰি খানিতে কথা কোচাই এহি বুলি পদ পংকজক তুলি থৱন্তক তু মাথাত কতু আখি মুখে ঘহন্ত হাবতী থাপন্ত কতু হিয়াত মকি কান্দন্ত বিকলে কতু চৰণত ধৰি সন্তাপতে আতি লুটকে তিয়াইল মাধৱৰ দুই ভৰি কৃষ্ণ উপদেশে জানিল নিশেষে অদ্যপি পৰম জ্ঞান তথাপি কৃষ্ণ এৰিবে খোজন্তে যেন ফুটি যায় প্ৰাণ ভিতৰ সন্তাপ দেখি কৃপাময় নয়ন ভৈল জল উদ্ধৱক ধৰি প্ৰবুধ বুলন্ত তেজিউৱাই বিকল আমাৰ দৈ খানি খৰমলৈ যাহা কৰা শোক পৰিহাৰ আকে সেৱা কৰি থকা প্ৰাণ সখী পালিয়া আজ্ঞাই আমাৰ উঠা উঠা জানতে ইটো দ্বাৰা কাট তুমি নাথাকিবাৰৈ কৃষ্ণৰ হুই দিহ আদেশ শুনিয়া উঠিলা কুল হুই দুখানি খৰম মাথাত বান্ধিয়া কোনো প্ৰণামিলা পৰি কীৰ্তঞ্জলি ধৰি পাছে পাছ ভৰি ধীৰে ধীৰে জান্ত লৰি ভৰি চাৰি গয়া থমকি থাকন্ত কৃষ্ণ মুখক চাই হুকে মাৰে পুলি হা কৃষ্ণ বুলি পাৱন্ত দুখে দুনাই দেখি হাত তুলি চলা বুলি চেচন্ত আদি মাধৱে কৃষ্ণৰ সুদৃঢ় আদেশ শুনিয়া উঠিলা দুনাই উদ্ধৱে কৃষ্ণৰ প্ৰবোধ শুনি পুনৰপি উঠি আখি মুখ মুচি কৃষ্ণক নিৰেখি তমুময় দেখি চলি যান্ত পাছে গুচি অৰুণ চৰণ দেখোঁতে দহৈ শুকয় গণিৰ জালে হা প্ৰাণ নাথ বুলি দিয়া উকি পৰন্ত পুননি ঢালে কৃষ্ণৰ অৰুণ চৰণ পদ্মক ধৰি হৃদয়ৰ মাজ কৃষ্ণক স্মৰণতে কান্দন্তে ভৈলা দ্বাৰকাৰ বাজ ৰাম হা প্ৰাণ নাথ বুলন্তে গাঁৱত অধিকে উধাই জুই কৃষ্ণৰ চেষ্টাক চাহিবাক প্ৰতি থাকিলন্ত আৰু হৈ ছবি
শুনিও সভাসদ মহাভাগৱত পদ মহন্তৰো কেনে দেখা দুখ খেতিখনে ধৰৈ কালে যাৱে আছা ভালে ভালে হুয়া জানতে কৃষ্ণৰ মুখ ৰাম খেনে খেনে আয়ু যায় তথাপি চেতন নাই যাইব লাগে ঘূৰ পৰ লোক যমৰ কিংকৰে পাইবে যাতনাত প্ৰাণ যাইবে হৰি বিমুখৰ দেখা হুক ভকতি বিহীন যিটো তাৰ ধৰ্ম কৰ্ম যিটো সৰ্বে ব্যথা শাস্ত্ৰৰ সন্মতে যি দেৱত কৰা তাৰো আছে মৃত্যু তাখ আনক ৰাখিবে কেন মতে জানিবা বিশ্বাস কৰি দেৱৰো দেৱতা হৰি তাংক স্মৰি নিচাৰি সুখে শুনা গুণ সভাসদ দেন্ত আপোনাৰ পদ নাম মাত্ৰ লৈ যেতো হে ৰাম মহাপাপী অন্তৰ্জাতি যাৰ নাম লৈলে আতে সিদ্ধে তাৰ ঘোৰ কৰ্ম বন্ধ হেন মাধৱ কতে যি আন দেৱতাক ভজি দেখিও নেদেখে কিনো বাল্মীকি আছিল চুৰ কৰিলে পাতক ঘূৰ দেখা দেখি তনয়নাৰদ যাৰ ৰাম নাম ঘোষি ভৈলন্ত পৰম ঋষি পাইলা সুখে মুকতি সম্পদ এ ৰাম মহাপাপী অজামিল সিও নাম নিষ্ঠাৰিল বৈকুণ্ঠত উঠিলা বিমানে আশ্চৰ্য নৰে সংসাৰ তাপত মৰে হেন হৰি নাম বিদ্যমানে ৰাম ব্ৰহ্মাহৰ আদি কৰি দেৱৰ ঈশ্বৰ হৰি ধৰ্মৰ উপৰি ৰাজা নাম পাপত মাৰিও বাৰী অন্ত কপলাও কছাৰী ও ডাকি হবে বোলা ৰাম হৰি ৰাম পদ হৰি খেত নিপে পাছে পুছিলাহু কক কি কৰিলা কৃষ্ণে পঠাই সাধু উদ্ধৱক পৰম মধুৰ মূৰ্তি দেখন্তে মুকুতি কৰিলন্ত অন্তৰ্ধান কমন যুগুতি যিটো মূৰ্তি দেখি নাৰী নাভাষয় আন যাৰ কথা শুনি সন্ত হবে নেৰৈৰ ধ্যান যিটো শৰীৰৰ গুণ কীৰ্তন কৰন্তে জগতৰে পূজা হৈয়ে হেহি হে মহন্তে আমাৰ বংশৰ জেঠ হিৰৰ কুসুম পিতামহ অৰ্জুনৰ ৰথৰ কুটুম এক হাতে ছাত আৰু হাতে বাঘ জৰি ত্ৰিভুৱন মোহন মধুৰ ৰূপ ধৰি
শ্যাম তনু পিত বস্তে দেখন্তে সন্তোষ প্ৰকাশ হৈ বদন চাৰো শ্যাম পদ্মকোষ ঘোঁৰাৰ পৰিছে ধূলি তাতে ঘৰ্মবিন্দু শশাংকে সহিতে যেন জলৈ পূৰ্ণ ইন্দু হাস্য নিৰীক্ষণত মিতৰ কৰে বৃষ্টি যুদ্ধ সময়ত তাতে পৰৈ যাৰ দৃষ্টি জোৰাই তনু মন মিলৈ পৰময় আনন্দ সেই বেলা অৰ্জুনৰ হৰে চেদৈ কন্ধ হুৱে ঘন শ্যাম তনু শুভে পিত বস্ত্ৰ চাৰু চতুৰ্ভুজ ৰূপ হাতে চাৰি অস্ত্ৰ দেৱ হবে পূজে ওপৰক লাগি চাই যাই পৰম বিমানে বৈকুণ্ঠত লৈয়ে ঠাই হেন পৰম মূৰ্তি জগত গুৰুৰ কোটি কণ্ড পৰো দৰ্প দেখি শুয়ে চুৰ ভৈল কেন মতে হিতু তনু অন্তহিত কহিও কহো কহুনো কৃষ্ণৰ চৰিত্ৰ যিমতে কৰিলা হৰি কুলক সংহাৰ কয়ো হিতু কথা মোৰ ইষ্ট দেৱতাৰ তুমি মহন্ত কন্ত কালে পাইলো ৰাগ কিবা পুণ্য আছে কিবা মোৰ মহাভাগ হুক নিগদতি সাধু সাধু পৰীক্ষিত কৃষ্ণ কথা শ্ৰৱণে একান্ত ভৈল চিত যেন কামাতুৰে নৰৈ নাৰীৰ লাপ বাহিল কৃষ্ণ তৰতি ভৈলো নিষ্পাপ ধৰিলা সংসাৰ হৰিৰে ব্যাখ্যা লৈলা শুনাৱাত পৰে ৰাজা যেন কথা ভৈলা এই মতে উদম কনো পাই নাৰায়ণে সুধৰ মাহ ভাত গয়া বখিলাৱাখনে হিৰে সত জনক চামৰ ধৰিলে ধুলে চপৰ পৈয়ানত বাটে তুতিবৰে বজাই মৃগংক নাচে নতকী প্ৰধান বীৰগণে দুয়ো পাখে ধৰিলা যোগান দণ্ড সত চুন্দা চিহ্ন নচুয়ে গাউল মহাপৰিচ্ছেদে আছে জগত ৰাউল কোটি মহেন্দ্ৰটো কৰি শ্ৰীম চমৎকাৰ জ্বলন্ত সমস্যা ৰঞ্জি দৈৱ কি কুমাৰ দেখি বিমংগল হেতু ঘূৰাওত পাত যাদৱ বংশ কহবে বুলিলা ভাত দেখা যদু বিৰহ আপুনি সাক্ষাত কেন বিমংগল মিলয়িতো দ্বাৰকাত কেন কোঠাকিবে আৰু ঐত নাহি কাৰ্য শ্ৰী বাল্য বিধন ৰৰ শৌকবাজ দ্বাৰত থাকিও হবে অপেক্ষী আমাক যায় প্ৰভাস কৱে ৰাও হেন বাবি পাপ বিধি অতে তীৰ্থত বংশে কৰা স্নান দেৱ দ্বিজ প্ৰীতিকত পিয়া দিয়া দান দানে হে দুগতি হৰৈ শাস্ত্ৰৰ সন্মতি
মুহুৰা বচনে চলা সতৰে সম্পত্তি কৃষ্ণৰ আদেশে হেবে উঠিলা তৰিত লাগি গ'লেও মৰ্ষীয় দ্বাৰকা পুৰিত ঠাৱে টাৱে বজায় ত বল বিৰধাক ডিম্বি মমদ গদহি দেউ ভেউ ডাক হাজ হাজ প্ৰজা কৰে হাৰ পৰঘনে কৰে উতাৱল লোক চলিবা কমনে এক ঠাই শুয়া বাইল বিধ যতনাৰে বুজাই বুজাই ভিৰে জুমা জুমে হাৰি হাৰি দুবাৰত লৈ ল প্ৰজা ছয়শ মহৎকাৰ যাই জনবীৰ হ'ব লৰিয়াৰ বাৰ বাদ্যে বন্দে দন্দে চল চিহ্ন চতে চানি হয় হস্তিগিৰে লৰে সঘনে ধৰণী ৰথী ৰথ পদাতিৰ আতুপতংকাৰ যায় মত হস্তি হ'ব পৰ্বত আকাৰ ইলটো অধিক একোই বীৰ বিপৰীত দেখি দেৱাসুৰ হবে ভয়ে চকিত নগনয় অন্তকো নিশংক মনত বৈলা সাগৰৰ পাৰ ধৰিয়া নাৱত হয় হস্তিৰথে চলয় সমৰ্থ তাৰে কৃষ্ণ বৰাবৰী বীৰ ছয়শ মৎকাৰে কূপে জমহম হবে পৰমানি শংকৰ বাদ্য ভণ্ড আন্দোলে স্বগত লাগে শংকৰ ৰাম দিগ গজ সমান হবে চলে কজুপে প্ৰভাসক পাইলা হবে পৰমটোপে নামি আতিথ্যৰ জলে যাদৱ বিশেষে কৰিলন্ত জলাঞ্জলি কৃষ্ণৰ আদেশে ৰাম বিশিষ্ট বিপ্ৰক ভুঞ্জাই কৰিলা সন্মান ভুৱনৰ যত ভূমি দিলা ধনু দান হজিৰথ চক্ৰ অলংকাৰে মন্দিৰ দেন্ত দান দিজ কদৰ গতি যাও কখন্দি বিপ্ৰক সম্মুখী দিলা ৰত্নৰ অঞ্জলি বখিলা তীৰত পাছে যত মহাবলি হৰিয় মহাবাহুবক্ষস্থল সবাৰ প্ৰকাশে মুখ চন্দৰ মণ্ডল ৰাম কিৰীটি কুণ্ডলে চিকি মিকি কৰৈ কান্তি সূৰ্যৰ কিৰণে জ্বলে যেন জ্বলে পদ্ম কান্তি চন্দনে লেপিত তনু আতিৰুচি কৰ সূৰ্য সমেজলৈ অলংকাৰে কৰ
কোপে জম হবে বীৰ দিশ মই মত সিংহ যেন নিভয় পিষ্ঠ নমাই বাৰ বেলা যেন প্ৰকাশ হৈ প্ৰদীপ কৰিলে ককালে মৃত্যু চাপিল মেপ পালে কবি পাকে পাছে নষ্ট ভৈল জ্ঞান মধুময় সুৰা ৰিলে হবে পান কৃষ্ণৰ মায়াৰে আতি বিমোহিত মন ভৈলা মহামত নাহি গাঁৱত চেতন গণ্ডগোল কৰি পিলে নাকে মধ্য পৰে ঢলো পলো কৰে যেই আহে হেই ৰয়ে অন্য চাই চক্ষু পকাই মহাৰাগে দখন কামুৰি কটু গজে যেন বাঘে আৰকত আখি মুখ যেন জোৰ কুণ্ড সোণৰে যদুগণ খাইবুটোৰ মুণ্ড যমপুৰে পেহুৰ মাৰি ঘূৰ বান কেহু বোলে মাথা কাটি লৈ বুটোৰ প্ৰাণ লংঘিল বাৰো মহা অহংকাৰ কুধ মিলিল বংশত আখি পৰম বিৰুদ্ধ কুবায়ুত বল বলে বিৰধাক বাজে লাগিল কণ্ডল ঘূৰ আপোনাৰ মাজে সাজে অস্ত্ৰ হস্ত হবে সমৰে নাগৰ খলকিল যেন চন্দ্ৰ বতাহে সাগৰ কতো চাৰো বাৰো খান্দা ধৰি ধনু বান কতো ৰথে গজে চৰৈ কতো নৰ জান মহিষ মেথন গৰু গন্ধৰ্বত উঠি কতো তেজি ঘূৰে চৰি দেই চুটি মাধৱৰ মায়ায়ে ৰিলে বুদ্ধি হত মধ্য লাগি ভৈল হবে পৰম উন্মত্ৰ অস্ত্ৰ হস্ত ধৰি হবে ৰণ